Namaskar evening headline studio Parasmita Goswami. Khipra gotit solise SCERT kelengker tadonto. CM Vigilance or uposit hoise ijon officer hijon ko obhijukto. RTI kormi sangbadik totha kebakhonu shikhanusthanor adhyaksho. CM Vigilance RTI kormi Robijit Gogoi, Kehob Gogoi totha sangbadik Puja Das urafe Hani Kashyapok khuda posa cholai thoka hoise. CM Vigilance or khuda posar sammukhin hoise Dibrugor Silsar Bongaigaon Gulaghat Jorhatr DITr adhyaksho. Ulekhjoggo je SCERTr 105 koti tokia kelengkarit hangur khaise kebakhonu shikhanusthanor nam. Abonton dia dhon byabohar Huakwe, Horaluki Korsil Akanhoi. If a IS be Hoya Kevali Debi Hormak, Black Mill Kori, Akanhoi Lutisil, Kuti Kuti, Toka. I'm not a cousin of a government decided. Going out, I should be going out district, the kidney of a provincial is decided, the government decided. There are 100 decided, not SSD, the DIA. The 100 decided, Matu 93 had been. আৰু কেলেংকাৰী সাংঘৰছে বহুত এখন শিক্ষানুষ্ঠানৰ নাম আৰু ইতিমধ্যে সকলো শিক্ষানুষ্ঠানৰ যে সকল অধ্যক্ষ তেওঁলোককো ইতিমধ্যে সোধা পোছা চলাই থকা হৈছে SCERT কেলেংকাৰী দ্বিতীয় মধ্যে তদন্ত আৰম্ভ কৰা হৈছে ক্ষিপ্ৰগতিত চলি আছে তদন্ত CM Vigilance are opposite to say, is on a piece of his own co visuktor, our retimate Hijara Solai Tokahose, Fallen on the Celtics on Abulamar just to Hungary, Ritikoshi, Ritikitimate Opizuktor, Hokolok, is on a piece of his own co, Jara Solai Tokahose, Hitiki, Abdulabri Lafkurse, Ritik. Rospita Puni Ulek Kurise, like Jo Kebakono, Diet or Aji Odekase, Odeko Hokolokaji, Hudapusakane, Matiana, which is Teluko Kebakono, Dila, the Odeko Homose, Diet or Teluko Matiana, which is the Homantol Haberji to Tommy Agote Pokak Kurisu, the Kango, Kangbadik, RTI Kormi, Mili, Hewali Kulitar Praji, blackmailing Kurit, Honduar, Toronto Puhole, Silar Pisote. কাংখ সাংবাদিক আৰু জি আৰটিআই কৰ্মী আছে তেওঁলোকৰ তথ্য বিচাৰি তদন্ত আৰম্ভ কৰিছিল আৰু আজি কিছু সময় পূৰ্বে জি গৰাকী পূজা দাস উৰকে হানি কাশ্যপ নামৰ সাংবাদিক আছে তেওঁ চিএম ভিজিলেন্সত উপস্থিত আছিল আৰু তাৰ পূৰ্বে দুগৰাকী কৈ আৰটিআই কৰ্মী কেশৱ গগৈ আৰু ৰবিজিৎ গগৈ দুগৰাকী RTI কর্মী আছিল তেওঁলোকো ইয়াত আহি উপস্থিত হৈছে আৰু তেওঁলোককো এই ক্ষেত্ৰত কেনে ধৰণে তেওঁলোকৰ নাম খাঙৰ খালে তেওঁলোকে কেনে ধৰণে খেৱালী দেৱীক তেওঁলোকে জানে তেওঁলোকে যি ধনৰ তথ্য লেনদেনৰ তথ্য লাভ কৰিবলৈ সক্ষম হৈছে কেনে ধৰণে ধন তেওঁলোকে লৈছিল কি RTI মাৰি তেওঁলোকে লৈছিল এই সকলো তথ্য তেওঁলোকৰ পৰা লবলৈ জেৰা এতিয়া বৰ্তমান CM Vigilance চলি আছে তাৰ সমান্তৰালভাৱে আপুনি সংবাদ মাধ্যমৰ আগত বঙাইগাঁও ডাইটৰ যিগৰাকী অধ্যক্ষ আছে তেওঁ ইতিমধ্যে জনাইছে যে যি তদন্তকাৰী বিষয় আছে তেওঁলোকে নটামান প্ৰশ্ন কৰিছিল যে কিমান সংখ্যা তেওঁলোকৰ ছাত্ৰ আছিল কিমান তেওঁলোকে ধন আবণ্টিত হৈছিল তেওঁলোকৰ আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে কি কি সুবিধা দিছিল এই গোটেই বিষয়বোৰ এতিয়া অনুসন্ধান কৰি থকা হৈছে তেওঁলোকক মাতি এতিয়া সোধা পোছা কৰি থকা হৈছে ইতিমধ্যে বহুকেইখন যি ডায়েট আছে তাত যি আবণ্টিত ধনৰ তথ্য লাভ কৰিছে চিএম ভিজিলেন্সে কিন্তু তাত যি কাৰণে এই আবণ্টিত হৈছিল আৰু তেওঁলোকে সেই আবণ্টিত ধনৰ দ্বাৰা সেই স্মাৰ্ট ক্লাছ আৰু আন যি সুবিধা সেই সুবিধা কৰাৰ তেওঁলোকে কম্পিটিশ্যন চাৰ্টিফিকেট দিছিল তাৰ ধন ওলাই গৈছিল চৰকাৰী ৰাজকোষৰ পৰা কিন্তু সেইখিনি প্ৰাৰম্ভিক যি অনুসন্ধানত সেইখিনি চিএম ভিজিলেন্সৰ যি প্ৰাৰম্ভিক অনুসন্ধান হৈছিল তাত তেওঁলোকে পোৱা নাছিল আৰু এই গোটেই বিষয়টো এতিয়া অনুসন্ধান অব্যাহত আছে আৰু হয়তো দুই এদিনতে সেইটো পোহৰলৈ আহিব যে আৰু ইয়াত কোন কোন জড়িত হৈ আছে নিশ্চয় ইতিমধ্যে ঋতিক পোহৰে আছে যে ডিব্ৰুগড় শিলচৰ বঙাইগাঁও গোলাঘাট যোৰহাটৰ ডায়েটৰ অধ্যক্ষক ইতিমধ্যে সোধা পোছা কৰা হৈছে বা আন জিলাৰ ডায়েটকো বা সোধা পোছা কৰা হ'ব হোৱাৰ সম্ভাৱনা থাকিব পাৰে আন অধ্যক্ষ জড়িত হৈ থাকিব পাৰে
চাওক এই গোটেই হেৰিটোত অকল ডাইৰেক্টেই নহয় বেচৰকাৰীও বহু এনেকুৱা ইনষ্টিটিউটৰ নামত তেওঁলোকে ধন মোকলাই লৈ গৈছিল। অৰ্থাৎ অভিযুক্তৰ সংখ্যা বৃদ্ধি পাব পাৰে ৰীতি চাওক এতিয়াই অভিযুক্ত বুলি কোৱাটো টান হব ৰশ্মিতা কাৰণ এতিয়াও অভিযুক্ত নহয় তেওঁলোকৰ তথ্যহে বৰ্তমান সংগ্ৰহ কৰি আছে আৰু অভিযুক্ত কৰালৈকে অলপ দুই এদিন সময় লাগিব কিন্তু ইয়াত চাওক ৰশ্মিতা ইয়াত অকল চৰকাৰী ডায়েৰী কেইখনেই নহয় ইয়াত বহু এনেকুৱা ইনষ্টিটিউট দেখুওৱা হৈছিল যিসকলে ডি লিটৰ প্ৰশিক্ষণ দিয়া হৈছিল সেই শিক্ষকসকলক যি ব্যক্তিগতভাৱে দেখুওৱা হৈছিল প্ৰাইভেট ইনষ্টিটিউট আৰু যাৰ নামত ধন মোকলাই লৈ যোৱা হৈছিল সেই ইনষ্টিটিউট সমূহকো এতিয়া বিচাৰি অভিযান অব্যাহত আছে আৰু আজিৰ পৰা এই যি ডায়েটৰ যিসকল অধ্যক্ষ আছে বা তেওঁলোকৰ যি কৰ্তৃপক্ষ আছে তেওঁলোকক মাৰি অনুসন্ধান আৰম্ভ কৰিছে জেৰা আৰম্ভ কৰিছে আৰু পৰৱৰ্তী সময়ত সেই যিসকল ব্যক্তিগত প্ৰতিষ্ঠান আছিল বা ইনষ্টিটিউট আছিল তেওঁলোককো এতিয়া বিচাৰি তেওঁলোককো জেৰা আৰম্ভ কৰিব অতি শীঘ্ৰে নিশ্চয় কৰি ধন্যবাদ এইখিনি তথ্যৰ বাবে আৰু ইতিমধ্যে কেৱল চৰকাৰী ডায়েটেই নহয় বা অন্যান্য ব্যক্তিগত খণ্ডৰ যিসমূহ ইনষ্টিটিউট আছিল সেইসমূহৰ অধ্যক্ষকো এই সমগ্ৰ যি ধন কেলে বা ধন হৰলুকি বা যি কেলেংকাৰী ঘটনা তাত সাঙুৰ খোৱাৰ সম্ভাৱনা থাকিব পাৰে বা তেওঁলোক জড়িত হৈ থকাৰ সম্ভাৱনা থাকিব পাৰে এয়া সম্ভাৱনাহে ব্যক্ত কৰা হৈছে। এছ চি আৰ টি এই যি 505 কোটি টকীয়া যি কেলেংকাৰী তথ্য তাৰ ভিতৰত নতুন নতুন তথ্য পোহৰিয়াইছে জেৰা অব্যাহত ৰখা হৈছে। ইতিমধ্যেই বহুকেইগৰাকী অভিযুক্তক ইতিমধ্যে জেৰা চলাই থকা হৈছে। ডিব্ৰুগড় শিলচৰ বঙাইগাঁও গোলাঘাট যোৰহাটৰ ডায়েটৰ অধ্যক্ষকো ইতিমধ্যেই সোধা পোছা কৰা হৈছে। তেওঁলোকো ইতিমধ্যে অভিযুক্ত বুলি ক'ব নোৱাৰে যিহেতু সোধা পোছা বৰ্তমান আৰম্ভ কৰাহে হৈছে। গতিকে চি এম ভিজিলেন্স বৰ্তমান উপস্থিত হৈছেগৈ আৰু তাতে এজনৰ পিছত সিজনকৈ যিসকল ইতিমধ্যেই অভিযুক্ত আছিল আৰ টি আই কৰ্মী সাংবাদিক তথা কেইবাখনো শিক্ষানুষ্ঠানৰ অধ্যক্ষ তেওঁলোকক ইতিমধ্যেই জেৰা অব্যাহত ৰখা হৈছে।